মানিক হয় এটি ভাৰতীয় পৰিয়ালক সুকা অস্ত্ৰৰ আক্ৰমণ ঘৰৰ মালিকৰ পত্নী দুই কন্যা আৰু ভাগিনী সহ আক্ৰমণ কৰিলে দীপেন দাসক প্ৰায় 20 জনীয়া নিচাসক্ত এটা দলে আক্ৰমণ কৰিলে পৰিয়ালটোৰ ওপৰত কিশোৰ বৰ্মন নামৰ এজন লোকৰ নেতৃত্বত ভাৰতীয় পৰিয়ালটোক আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে ঘৰৰ মালিকৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে কণমানি সন্তান সহ দীপেন দাস ইপিনে নিখাই ঘটনাস্থলী তারুখীৰ দল উপস্থিত হৈ ভুক্তভোগী পৰিয়ালটোক উদ্ধাৰ কৰি ভৰ্তি কৰাই হাস্পতালত আনহাতে ঘটনা সন্দৰ্ভত পাঠশালা আৰক্ষী থানাত ভুক্তভোগী ভাৰতীয় পৰিয়ালটোৱে দাখিল কৰিছে এজাহাৰ অৱশ্যে এতিয়াও পলাতক অৱস্থাত আছে ঘৰৰ মালিক আক্ৰমণকাৰী দলটোক বিচাৰি আৰক্ষী অভিযান অব্যাহত ৰাখিছে যদিও এতিয়াও জালত পৰা নাই এটাও অভিযুক্ত আমার বাবা লগ হওয়ার কারণে মারছি পাপার লগ হওয়ার কারণে হ্যাঁ পাপার লগ হয়েছি এই সব কি হয়েছি কই ভালো কেন মারছি আমার মনটার মধ্যে আমার বিশ্রামের লগ আছে গোটে গেটে মারিছে আমি ধুবুৰীত সক্ৰিয়